ফ্ৰেণ্ডছ, বৃহৎ গ্ৰেড থ্ৰী নিযুক্তি হ'বলৈ গৈ আছে পুনৰ, কিন্তু কেৱল মাত্ৰ কম বয়সৰ 10th আৰু 12th পাছ নিবনুৱাসকলৰ বাবেহে। পদৰ সংখ্যা প্ৰায় 1500টা হয়, প্ৰায় মানে 1500টাই হয়। আনহাতে জানুৱাৰী মাহতে আপোনালোকৰ এক্সাম হ'ব, তাৰপিছত নিযুক্তিও অতি সোনকালে হ'ব। তো এই ভিডিঅ'ত মই আপোনালোকক এই 1500 গ্ৰেড থ্ৰী ভেকেঞ্চিৰ কথা স্পষ্টকৈ জনাই দিম, তাকো 10th আৰু 12th পাছৰ। তো বন্ধুসকল, আপোনালোকে যদি আমাৰ চেনেলত প্ৰথমে আহিছে, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব, কাৰণ আমাৰ এই চেনেলত এনেদৰে দায়িত্ব সহকাৰে সকলো চাকৰি সম্পৰ্কীয় খা খবৰ আগবঢ়াই থকা হয় ৰেগুলাৰ। তো ফ্ৰেণ্ডছসকল, প্ৰথম কথা, এই যি 1500 নতুন গ্ৰেড থ্ৰী ভেকেঞ্চি মুকলি হৈছে কম বয়সীয়াল নিবনুৱা যুৱক যুৱতীসকলৰ বাবে, এই 1500 ভেকেঞ্চিত আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব, আৰু খুব কম সময় দিয়া হৈছে আপোনালোকক, কাৰণ 8 ডিচেম্বৰৰ পৰা 17 ডিচেম্বৰৰ ভিতৰত, এই খুব কম এটা যি সময় দিয়া হৈছে, এইখিনি সময়ৰ ভিতৰতে আপোনালোকে অনলাইনটো কৰিব লাগিব। আনহাতে যদি আপুনি এই ভিডিঅ'টি চাবলৈ প্ৰব্লেম পাই আছে, তেতিয়াহ'লে ডেছক্ৰিপশ্যন চেক কৰিব, ডেছক্ৰিপশ্যনৰ একেবাৰে ওপৰতে অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ উল্লেখ কৰা আছে। তো প্ৰথম কথা বন্ধুসকল, এই 1500 ভেকেঞ্চিক দুটা ভাগত ভাগ কৰা আছে। প্ৰথমটো ভাগত 100টা ভেকেঞ্চি আছে, আৰু বাকীটো ভাগত আমাৰ 400 ভেকেঞ্চি আছে। তো 100টা যি ভেকেঞ্চি আছে, এই 100টা ভেকেঞ্চি 10th পাছৰ বাবে হয়। যিখিনি 10th পাছ বন্ধু বান্ধৱী আছে, তেওঁলোকে এপ্লাই কৰিব পাৰিব। কিন্তু 10th বা 12th পাছ আটাইখিনি পদৰে এপ্লিকেশ্যন ফি জেনেৰেল আৰু ও বি চিৰ 550 টকা, আনহাতে এছ চি আৰু এছ টিৰো 550 টকাই হয়। আপোনালোকে পে'মেণ্টটো ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড বা নেট বেংকিঙৰ যোগেৰে কৰিব পাৰিব। আপোনালোকে এজ লিমিটটো চাব পাৰে, 10th বা 12th পাছ আটাইখিনি ভেকেঞ্চিৰ বাবে আপোনালোকৰ বয়সৰ সময়সীমাটো 01 মে 2002 31 অক্টোবৰ 2005 ভিতৰত ডেট অফ বাৰ্থটো হ'ব লাগিব। আকৌ কৈ দিছোঁ, 1 মে 2002 31 অক্টোবৰ 2005 ভিতৰত যিসকল বন্ধু বান্ধৱীৰ ডেট অফ বাৰ্থটো আছে তেওঁলোকেহে এপ্লাই কৰিব পাৰিব। আনহাতে ইয়াতে আপোনালোকে অবিবাহিত হ'ব লাগিব। তো বন্ধুসকল, এইখিনি ভেকেঞ্চি আমাৰ ইণ্ডিয়ান নেভিয়ে মুকলি কৰিছে। অগ্নিবীৰ MR, এই MRৰ 100টা পোষ্টত 10th পাছ হ'লে চলি যাব। আনহাতে অগ্নিবীৰ ছিনিয়ৰ ছেকেণ্ডেৰী ৰিক্ৰুইটছত 1400 পোষ্ট আছে, 1120টা পোষ্ট মেলৰ আৰু ফিমেলৰ 280টা পোষ্ট, এইখিনিও ইণ্ডিয়ান নেভিৰেই হয়। কিন্তু এই 1400 SSR পোষ্টৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যনসমূহ 10+2 হ'ব লাগিব। আনহাতে মেথছ, ফিজিক্স বা কেমেষ্ট্ৰি বা বায়'লজি, মেথছ ফিজিক্স বাধ্যতামূলক হয় আপোনালোকৰ, তাৰপিছত আপোনালোকৰ কেমেষ্ট্ৰি বা বায়'লজি বা কম্পিউটাৰ ছায়েন্স, এই তিনিটা ছাবজেক্টৰ ভিতৰত যিকোনো এটা থাকিলেও হ'ব। অৰ্থাৎ মেথছ আৰু ফিজিক্সটো বাধ্যতামূলক হয়, আকৌ কৈছোঁ, তাৰপিছত কেমেষ্ট্ৰি, বায়'লজি, কম্পিউটাৰ ছায়েন্স, এই তিনিটা ছাবজেক্টৰ ভিতৰত যিকোনো এটা ছাবজেক্ট থাকিলেও হ'ব। তো যিখিনি বন্ধু বান্ধৱীৰ কোৱালিফিকেশ্যন মিলিছে আৰু বয়স আদি মিলিছে, তেওঁলোকে 8 ডিচেম্বৰৰ পৰা 17 ডিচেম্বৰৰ ভিতৰত অনলাইন যোগে আবেদনটো কৰি দিব। চেনেলটি ছাবস্ক্রাইব কৰি থ'ব পৰৱৰ্তী খবৰবোৰ পাই থাকিবলৈ। ধন্যবাদ।